कहाँ भी सब परीक्षा दर्पण दर्पणु सबै भिडियो भी अप्लोड चाहिँ तम चाहिँ सबै जाँक प्लेलिस्ट्र आडिदेखि पार हामी जो भी मि नछ प्लीज प्लिज को सब्सक्राइब कर बेल गरिदियो पाखेरकन अन गरिदेकि साङ्ग भिडियो सेयर गरिदे ओके आज अनि देखेको कतृभाषाओिर परीक्षा दर्पण बहिर म थम्ल्यान आग्रहदे পরীক্ষা দর্পণ বই ররেকানন্দ যে এসে টু এ সবজেগুলো আছে যেগুলো পড়ি সেই রবিকা আসে এসে টু পর্যন্ত ডিসকসন করা সেট বি ডিসকসন হচ্ছে সৌর হব টেস্ট পেপর দুইটাক টেস্ট পেপর ডিসকসন চাল চা সেট সব ওকে সেই কোচি চ্যানেল সবসক্রাইব করে দিও আল আইকন অন নকলে তুমি বুঝিপার নি কত কখন ভিডিও অপলোড ওকে এবার দেখবে আমি নরেকানন্দ পরীক্ষা দর্পণ বইর ফার্স্ট না শরৎ কুমার মহতিকর জন্ম কেউ জেলার କେଉଁ ଜିଲ୍ଲାରେ ନା କଟକ ଜିଲ୍ଲାରେ ଲେଖକଙ୍କର ଜନ୍ମ କେଉଁ ଗ୍ରାମରେ ହେଉଥିଲା କେଉଁ ଗ୍ରାମରେ ହେଉଥିଲା ନା ଜରିପଡ଼ା ନେକ୍ସଟ କ'ଣ ଦେଇଛି ନା ଲେଖକ ପ୍ରଭୃତିରେ କିପରି ଥିଲେ କିପରି ଥିଲେ ନା ମନଶୀଳ ମନଶୀଳ ଥିଲେ ମନନଶୀଳ ଥିଲେ ନରେନ୍ଦ୍ର ବିବେକାନନ୍ଦ ଲେଖକଙ୍କର କେଉଁ ପୁସ୍ତକରେ ଅଂଶବିଶେଷ କେଉଁ ପୁସ୍ତକର ଅଂଶବିଶେଷ ନା ରାଇଟ୍ ଆନ୍ସର ହେବ ଛତ୍ରପତି ବିବେକାନନ୍ଦ ନେକ୍ସଟ କ'ଣ ଦେଇଛି ନା ଶ୍ରୀରାମକୃଷ୍ଣ ପୃଥିବୀରୁ ବିଦାୟ ନେବା ବେଳକୁ নৰেন কেতিবৰ্ছ হৈছিল নৰেন কেত বৰ্ষ হৈছিল ৰাইট আনচৰ হ'ব বাইশ বৰ্ষৰ হৈছিল নৰেনৰ পিছ কি নৰেন পিছ হ'ব বিশ্বনাথ দত্ত নেক্সট ন শ্ৰীৰামকৃষ্ণ পৃথিৱীৰ বিদায় নেবাৰ কেতে বৰ্ষ পূৰ্ব নৰেন পিছ ইহ ধাম ত্যাগ কলে কেত বৰ্ষ পূৰ্ব ৰাইট আনচৰ হ'ব একবৰ্শ পূৰ্ব নৰেন কাহ হৰাই একটীয়া হৈ গলে নৰেন কাহাই একটীয়া হৈ গলে না দুই পি অকে নেক্স কণ দে নৰেন একোটি সত কিন্তু কণ নুতি একুটি সত কিন্তু ক' নুহঁতি ৰাইট আনচৰ কণ হ'ব না দুৰ্বল জগতৰ সবু কেকাৰ ধৰ্মুটি মনোষ দ্বাৰা সম্পন্ন হৈছি কেও প্ৰকাৰ ধৰ্ম না এঠাৰ ৰাইট আনচৰ আৰু হ'ব না মহান কৰ্ম নৰেন কেৰ পুৰুষ ঠিক নৰেন কেনে নৰেন কেও পাৰি বীৰ পুৰুষ ঠাইলৈ কেট আনচৰ হ'ব দৃঢ় মনা পৰীক্ষা নেক্সট কন নেন শ্রী রামকৃষ্ণ ভালোভাবে কোণ দেখ কন দেখাইলে ভালোভাবে না জীবনর কর্ম ও লক্ষ্য ওকে নরেনু বেকানন্দু জন্ম দেওয়া কি না রাইট আনসর এটি হওয়ার এইটা হব দক্ষিণেশ্বর নেক্সট কন রামকৃষ্ণ বেবেকানন্দ কণ চামকৃষ্ণ বেকানন্দাত্ৰী চি নেক্সট কণদ শ্ৰীৰামকৃষ্ণৰ সৈতে নৰেনাৰ কেতে বৰ্ষক থাক আ কণ হ'ব ন পাঁচ বৰ্ষ কেও সমাধিৰ দ্ৰব্য মানে দিব্য অনুভূতি পাইকু নৰেন কৰকুলা আইট আনচৰ কণ হ'ব না নিৰ্বিকল্প নেক্সট কণদ দিব্য অনুভূতি কাহ কৃপা বিনা লভ্য নুহে ৰ গুৰু কৃপা କେତେବେଳେ ନରେନ୍ଙ୍କର ଆକାଂକ୍ଷିତ ଶୁଭ ମୁହୂର୍ତ୍ତ ଉପସ୍ଥିତ ହୋଇଥିଲା କେତେବେଳେ ନା ରାୟ ରାଇଟ୍ ଆନ୍ସର କ'ଣ ହେବ ନା ସନ୍ଧ୍ୟାବେଳେ ନରେନ୍ କିପରି ସମାଧିରେ ବୁଡ଼ିଗଲେ କିପରି ବୁଡ଼ିଗଲେ ନା ରାଇଟ୍ ଆନ୍ସର ହେବ ଏଠି ଜ୍ଞାନ ଶୂନ୍ୟରେ ବୁଡ଼ିଗଲେ ନେକ୍ସଟ୍ ନା ନରେନ୍ଙ୍କର ଅନ୍ତର କେଉଁପରି ଆନନ୍ଦରେ ପରିପୂର୍ଣ୍ଣ ଥିଲା ଆର ଏଠି ରାଇଟ୍ ଆନ୍ସର କ'ଣ ହେବ ନା ଅପୂର୍ବ ଦିବ୍ୟ ଆନନ୍ଦ କିଏ ନରେନ୍ଙ୍କ ପାଖକୁ ଆସି ମାଆ ସବୁ দেখাইদেলে বুলি কহিলে কি না এই ৰাইট আনচৰ হ'ব ঠাকুৰ শ্ৰীৰাম কৃষ্ণ নেক্সট শ্ৰীৰামকৃষ্ণ নৰেন কু কণ চাহি বুলি কেতি দিন পূৰ্ব পচাৰিলে কেতিয়াবা পূৰ্বুৰু না এই ৰন্সৰ হ'ব কিছুদিন পূৰ্বুৰু শুকদেৱ পৰী কেনে সমাধিৰে লীন হেবাই নৰেন্দ্ৰ নাথ কৈ দৰ এাইট আনচৰ ক'ব না পাঁচ ছেক্স নৰেন কোনো কেও বৃক্ষ হোৱাৰ আশা পোষণ কৰিলে କେଉଁ ବୃକ୍ଷ ହେବାର ନା ବଟ ବୃକ୍ଷ ହେବାର ନରେନ୍ କ'ଣ ଚାହୁଁଛନ୍ତି ବୋଲି ରାମକୃଷ୍ଣ କହୁଥିଲେ ନରେନ୍ କ'ଣ ଚାହୁଁଛନ୍ତି ନା ନିଜର ମୁକ୍ତି ଚାହୁଁଛନ୍ତି କେଉଁ କଥା ନରେନ୍ଙ୍କର ଅନ୍ତରର ଦ୍ୱନ୍ଦ୍ୱକୁ ସମାଧାନ କରିଦେବ କେଉଁ କଥା ଆର ଏଇଠି ରାଇଟ୍ ଆନ୍ସର କ'ଣ ହେବ ନା ଠାକୁରଙ୍କର କଠୋର କଥା ଓକେ ନେକ୍ସଟ ନା ବିଶାଳ ଭୁଭୁସୁ ଜନସମାଜର ଦୁର୍ଦ୍ଦଶା ମୋଚନ ପାଇଁ କ'ଣ ଆଚରଣ କରାଯିବ ଆର ଏଇଠି ରାଇଟ୍ ଆନ୍ସର କ'ଣ ହେବ ନା ସେବାବ୍ରତ ନେକ୍ସଟ୍ ନା ଭାରତୀୟ ଦର୍ଶନରେ କାହାର ସେବା ହିଁ ଈଶ୍ୱର ସେବା କାହାର ସେବା ନା ମନୁଷ୍ୟ ସେବା ହିଁ ଈଶ୍ୱର ସେବା ବିବେକାନନ୍ଦ କେଉଁମାନଙ୍କୁ ଜନାର୍ଦ୍ଧ ରୂପେ ପୂଜା କରିବାକୁ ଆଗେଇ ଆସିଥିଲେ କେଉଁମାନଙ୍କୁ ଆରଟି ରାଇଟ୍ ଆନ୍ସର ହେବ ନା ଜନତାକୁ ନେକ୍ସଟ୍ ଜନତା ଜନାର୍ଦ୍ଧନ କେଉଁ ଛଳନାରେ ଶିକାର ହେବା ଫଳରେ ଏହି ଶବ୍ଦ ଯୁଗଳରେ ମଇଳା ଜମିଥିଲା ଆର ଏଠି ରାଇଟ୍ ଆନ୍ସର କ'ଣ ହେବ ନା ଅପସନ୍ ବି ହେବ ରାଜନୈତିକ ନେକ୍ସଟ ନା ଇହ ଧାମ ତ୍ୟାଗ କରିବା ପୂର୍ବରୁ ଶ୍ରୀରାମକୃଷ୍ଣ କେଉଁମାନଙ୍କୁ ନରେନ୍ଙ୍କ ହାତରେ ସମର୍ପି ଦେଇଥିଲେ ଆର ଏଠି ରାଇଟ୍ ଆନ୍ସର କ'ଣ ହେବ ନା ତରୁଣ ଶିଷ୍ୟମାନଙ୍କୁ ନେକ୍ସଟ କାହାର କଲ୍ୟାଣ ସମାଧାନ କରିବାକୁ ରାମକୃଷ୍ଣ ନରେନଙ୍କ ନିର୍ଦ୍ଦେଶ ଦେଇ ବିଦାୟ ନେଲେ ଆର ଏଠି ରାଇଟ୍ ଆନ୍ସର କ'ଣ ହେବ ନା ଜଗତର ଠାକୁରଙ୍କ ନାମରେ କ'ଣ ପାଇବାର ବାଟ ବି ଯୁଗମାନଙ୍କର মানে যুৱকমানকৰ নৰ এ আনচৰ কণ হ'ব ন অপশন মানে গ হ'ব মুঠাই টংকা নেক্সট শিষ্য মানুহ বৰাহ নগৰ ঠাই পুৰুণা কোঠা দেমকৃষ্ণৰ গৃহস্থ ভক্ত নাম কণ আইট আনচৰ কণ হ'ব ন শ্ৰীসৰেশ চন্দ্ৰ মিত্ৰ নেক্সট কি তৰ পুৰু কোঠা যুৱক শিষ্য মানুহ ছৰ এট আৰেশ চন্দ্ৰ শ্ৰী সুৰেশ চন্দ্ৰ মিত্ৰ ঠাকুৰ কেও অৱশেষ কু নৰেন সেই আৰু ৰট আনচৰ ক' হ'ব নেহাব দেশ নেক্সট নৰেন সদল বেলেগ কেও আছিল আইট আনচৰ কণ হ'ব নৰাহ নগৰ নেক্সট অলপ দিন ভিতৰত পৰ্যক্ত ভূত কোঠি কিপৰি স্থানে পৰিণত হ'ল এতিয়া ৰন্সৰ কণ হ'ব না পবিত্ৰ নেক্সট কণ দে যুৱক মানে মাছ মাছ ধৰি কণ লাগি ভাত খাওঁ কণ লাগ আনচৰ এই হ'ব কৈচি কাকুড়ি পত্ৰ ঢেচা অ লুণ অ'কে ন বাহি যাব যুৱক মানে কণ পাই নাহি আইট আনচৰ কণ হ'ব ন খণ্ডি লুগা ঠাকুৰ কণ যুৱক মানুহ একাঠি কৰি ৰখি ল ଠାକୁରଙ୍କର କ'ଣ ନା ରାଇଟ୍ ଆନ୍ସର ହେବ ଆଦର୍ଶ ଓ ପ୍ରେମ ଓକେ ନେକ୍ସଟ କ'ଣ ଦେଖିବା ନା ଦୁଃଖ କଷ୍ଟରେ ପଡ଼ି ବି ଯୁବକମାନଙ୍କର କ'ଣ ଭାଙ୍ଗିନଥିଲା ଅର୍ଥ ବଳ ଭାଙ୍ଗିନଥିଲା ସରି ମନୋବଳ ଭାଙ୍ଗିନଥିଲା ନେକ୍ସଟ୍ କାହାର ମାଆଙ୍କର ନିମନ୍ତ୍ରଣ ନରେନ୍ଦ୍ରନାଥ ରକ୍ଷା କରିଥିଲେ କାହାର ଏଠିଆ ରାଇଟ୍ ଆନ୍ସର ହେବ ବାବୁରାମଙ୍କର ନେକ୍ସଟ ନା ନିମନ୍ତ୍ରଣ ରକ୍ଷା କରି ନରେନ୍ଦ୍ରନାଥ କେଉଁ ଗ୍ରାମକୁ ଗୁରୁ ଭାଇଙ୍କ ସହ ଯାଇଥିଲେ କେଉଁ ଗ୍ରାମକୁ ଯାଇଥିଲେ ନା ଏଠି ରାଇଟ୍ ଆନ୍ସର ହେବ ଆଣ୍ଟପୁର ନେକ୍ସଟ କ'ଣ ଦେଇଛି ନା କେତେ ମସିହାରେ ବିବେକାନନ୍ଦ ପ୍ରଥମ କରି ପରିଭ୍ରମଣରେ ବାହାରିଥିଲେ ଆର ଏଠି ରାଇଟ୍ ଆନ୍ସର କ'ଣ ହେବ ନା ଅଠରଶହ ଛୟାଅଶୀରେ ନେକ୍ସଟ ବିବେକାନନ୍ଦଙ୍କର ପ୍ରଥମ ଶିଷ୍ୟର ନାମ କ'ଣ ବିବେକାନନ୍ଦଙ୍କର ପ୍ରଥମ ଶିଷ୍ୟର ନାମ ହେଉଛି ଶ୍ରୀ ଶରତଚନ୍ଦ୍ର ଗୁପ୍ତ ଶ୍ରୀ ଶରତ ଚନ୍ଦ୍ର ଗୁପ୍ତଙ୍କର ସନ୍ନ୍ୟାସୀ ନାମ କ'ଣ আৰ এব নামী সদানন্দ দ্বিতীয়বাৰ বিবেকানন্দ কেলে দ্বিতীয়বাৰ বিবেকানন্দ হৰিদ্বাৰু গলে বিবেকানন্দেৰে প্ৰচণ্ড শক্তি কেও পথ নাপাই সৰ্বদা অস্থিৰ কলা আৰ এট আনচৰ কণ হ'ব ন নিগমন পথ নাপায় ভোকিলা লোকৰ দুখ নিজ আখিৰে দেখি নৰেন হৃদয় কণ হৈ কণ হৈছিল বিগলিত হৈছিল থাকে স্বামীজী আদিবাসী বস্তুৰে কে' মান অতিথি হৈছিল কেও মান অতিথি হৈছিল অতিথি হৈছিলল লোকমান কিছু নকৰি পাৰিবাৰ অক্ষমতা ভাঙি পঢ়ি বেকানন্দ জংগলৰে কাহাৰ শিখাৰ হব চে ৰাইট আচৰ এব বাঘৰ নেক্সট কেওাৰে বেকানন্দেৰী মহাৰাজা অতিথ্য গ্ৰহণ কৰিলে কেনেকৈ ন ৰাজপুত মানক নেক্সট ন ন নয়ৈন তাললৰে স্বামীজী বেকানন্দ মানে বিবেদি কা কথা কৈছিলে কা কথা কৈ দা এই ৰন্সৰ হ'ব ক্ষেত মানে ক্ষেত্ৰৰ বাইজিংক নেক্সট না ভোকিলা মণিছক চি মানে দেখি বিবেকানন্দ কেও নূত জ্ঞান পাইছিল তাহাইট আনচৰ এই হ'ব ন ভিলা পেটৰে ধৰ্ম অনাৱশ্যকীয় নেক্সট বিবেকানন্দ ভাৰত ভ্ৰমণ যাত্ৰা কেও আৰ কেও আৰ বৰাহ নগৰ ঠাৰ লাষ্ট দেখিবা ন স্বামীজী সাদৃশ্য পণ্ডিত নুহঁতে একথা পণ্ডিত মানে মানে কওঁাৰ কি শুনিছিলে কি না ৰট আনচৰ হ'ব শ্ৰদ্ধানন্দ শুনিছিলে পিলা মানে স্বামী বেকানন্দ মানে নৰেন্দ্ৰ বিবেকানন্দৰ যি সবজেক্ট এম আই এলৰ সেইটা আমি আজি ডিসকশন করে দিলে না পরীক্ষা দর্পণ বহির সত্তাবনটা এমসিক্যু ডিসসকশন করে দিলে পিলা মানে যেটা নুঝিপাছ মতো তবে কমেন্ট সেকশন কণাও আও নলে ভিডিওটি কি বারম্বার দেখি তুমি বুঝিপার খালি শুণলে হি তোমার ওকে আউ সা ভিডিওটি সেয়ার করেদ লাইক করে দেব গোটে ভিডিওু যদি ভালো লাগি আর প্ল চ্যানেল সবসক্রাইব করা নেক্সট ভিডিওটি শেষ পর্যন্ত দেখি ধন্যবাদ